বেহৰবাৰী আউটপোষ্ট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিছে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল দীপাৱলীত বনাছ দিব এই মই জাজ মই গৈ আছো উধাটো খাই কলে যায় এই অকণমান আহো মানে কাক দম দিবলৈ যায় কাকো দম নিদিওঁ এই নেহাক কি কৰিলে কওকচোন এই সেইবিলাক কে চল্ভ হ'ল পাহৰি যোৱা বাইলুঙৰ ভৰিত ধৰোঁতেহে চল্ভ হ'ল এখনো পমৰ দোকান নাছে একেলগে থানাত কাম কৰো হাতখন যেনিবা ধৰিলোৱে তাতে আপোনাৰ কিটো হল হে নিজৰ বুলি লাজ নাপাওঁ অপৰপক্ষটো হয় পৰশ্ৰীৰ হাতত ধৰিবলৈ তেতিয়াহ'লে গেটৰ সন্মুখৰ বজাৰ চিঞৰি চিঞৰি মৰি আছিলো তেতিয়ানো মাথা কিয় নিদিলে নিজৰ বুলি ঐ সভ্য এই পৰপক্ষটো হয় লোকৰ ঘৈনীজনীক তই গেটৰ মুখৰ পৰা চিঞৰি থাকিবলৈ লাজ নাপাওঁ এই মানুহে শুনিলে কি বুলি ক'ব তোৰ নিচিনা এটা কাৰণে মই চৰিত্ৰত দাগ লগাব নোৱাৰো নহয় এনেই যেনিবা দাগ নাই ক'ত দাগ দেখিলি এইটো কাণৰ তলত তিল নহয় তিল একে সভ্য যাবি চব এ হ'ব দিয়ক মোৰ কাৰণে দাগ নালাগে দিয়ক আপোনাক লাগিব নেক্সট টাইম পৰা এনেকুৱা কৰিবি একে ডিঙি সৰকি যাব চবে দেখোন মোক দেখিলে দাহে তুলি লোৱা হ'ল বাংলা মাষ্টৰ দেখোন ক'ত ঘূৰি আছে ঐ ৰকচোন ঐ মাষ্টৰ ক'ত অনা মানে ঘূৰি আছা অ' উঠি পেলাই জাপ দিলে উৰি উৰি যাব পাৰিছো মোৰ গাত ধৰ উৰি যাম তো মণিমা মই গৈ থাকো আৰু দেই এই আজি অকণমান দেৰিকে গলে নহয়নে কিয় বা এই ভোটাৰ কাৰ্ড কেইখন ভেৰিফিকেশ্যন কৰি আহোগে বলক কাম নাই আৰু মোৰ অ কি কাম নাই এইটো কিমান ইম্পৰ্টেণ্ট কাম আপুনি জানে পিছৰ পিছৰ এইবিলাক চব দীপাৱলী পাছত দীপাৱলীৰ পিছত আগতে এইটো কাম কৰিব লাগে বলক ভোটাৰ কাৰ্ডৰ কাৰণে মই মোৰ পৰম্পৰাটো এৰি দিব নোৱাৰো নহয় যা মই আৰে দুইটা কামেইটো ইম্পৰ্টেণ্ট হেন্স আপ চা হেন্স আপ ভালে আছে বলে সোমাই খবৰ এটা লৈ যাওঁ কিবা কাম কৰি আছে কাম কৰি আছো তুমি যোৱা অ' মোৰ কাম এটা মনত পৰিছে চা বহি পাতে পেন এটাই দিয়কচোন চা তুমি যাবানে কাগজ পেন লৈহে সি কাম কৰে কেনেকে ঘচাৰি থাকে দেখা নাই জানো কি লাগে তোক পেনটোৱে কাগজখনে দিয়াচোন এনে লিখিব পৰাটো একদম মানে খং উঠি যায়গে মানে যাত হয় ইয়াৰ পৰা নাপাওঁ পেন যা ইয়াত নাপাওঁ নিদিছা নিদো আচ্ছা অ সঁচাকে নিদো যাওঁ অ যা
দুচি দিয়া কথা দিছ কথা দিছ তই মই নিজে দিম ল ল কাম উঠ ক কি থাক কাগজ দিয়া কাগজ দিয়া বগা কাগজ দিয়া নিজ কাম কোৱা থানালৈকে যাবনে আপোনাৰ বাইক চাইক নাই নেকি গাড়ীখন ঘূৰা আহক কিয় গেৰেজত এখন বাইক এখন চাইকেল পৰি আছে দীপাৱলী অফাৰলৈ ৰৈ আছো গেৰেজ বনাই আছো ৰিচেণ্ট গাড়ী ল'ম আৰে সুধিছোহে ইমান খং কিয় কৰিছো উঠক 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 ক'ত গাড়ীত সিংহই নেখাই মৰি যাব কিন্তু ঘাঁহ নুচুবাই গৈ থাকক বাৰু মোক গাড়ীত উঠাই আৰু কিবা থাকি গৈছে দুচি আলু জলকীয়া কলগছ এইবিলাক তোমাৰ ভাগত পৰিছে হা বা আজি পচলা ভাজি বনাবা এই চব্জি নহৈছে অ বম বম দেৱালি যে আহিছে আলু জলকীয়া কলগছ বম তুমি মোক কিনি দিছা হা খৰচ পৰিছে মোৰ মানে কিনি দিছা নিদিওঁ দিছা নিদিওঁ দিছা নিদিওঁ মই যে আশা কৰিছো মই যে চেচা পানী ঢালিছো কিবাচোন নিদোচোন মই আশা কৰিলো যেন মই যে চেচা পানী ঢালিলো যেন দিব লাগিবই যেন নিদিওঁ যেন দিবাও যেন নিদিওঁ যেন মই লাগিছেও যেন লাগি থাকক যেন বম লাগে নুবুজ দিম বুলি কৈছো নে নাই যোৱা ধুনীয়াকে কবি যা মানে ধুনীয়া লাগিছে কাৰণে মই কৈছো আৰু ঠিক আছে বাৰু মই সৰুৰ পৰাই ধুনীয়া তথাপিতো থেংক ইউ এটা দিছো আৰু থেংক ইউ থেংক ইউ দিছে আৰু নাই দেই পইচা দিব নোৱাৰো পইচা দিব নোৱাৰিছে
মই ওলাইছোৱে, মই পামে আৰু গৈ আছো। ঠিক আছে, মই ফোন কৰি আছো ৰ ওলাই যাওঁ। তেনেহলে কথাখিনি মই ইয়াতে পাতো। কি কথা ছাৰ? বোনাছটো মোৰ। কিহৰ বোনাছ? দীপাৱলী উপলক্ষে যে বোনাছ দিছে। অ' বোনাছৰ খবৰ পাই আহি গলি। ডিউটিৰ টাইমত যদি এনেকুৱা মন্দি কৰিলি হয়। কৰিম ছাৰ, আজিৰ পৰা কৰিম ছাৰ। অই বম ফুটাব পাৰিবি জানো? পাৰিম ছাৰ। আপুনি ধৰক মই বমটো এইটো পকেটৰ পৰা উলিয়ালো, এইটো পকেটৰ পৰা যে মেচটো উলিয়াই মই ধুনীয়াকে কাঠিডাল লগাই লৈ জ্বলাই কিনে যে বমটোত লগাই দিয়ক, তাৰ পিছত মাৰি দিয়ক। এই এনেই বমটো ফুটালো, অনাস্তো পালে হৈ যাব আৰু। কৃষ্ণ প্ৰভু, এই অভাজনৰ গতি দেখি চাই এই আখৰি শক্তিক মষিমূৰ কৰিব লাগে প্ৰভু। আও কথাটোৱে লিমিট ক্ৰছ কৰিছেগৈ আৰু দেই। মানে কোনটো কথা? এই মোৰ বেদখলটো, চকী টেবুল। মই কি বাংলা দেখি নেকি? তেনেকুৱাই হৈছেগৈ আৰু। ছিনিয়ৰক অলপ সন্মান কৰিবলৈ শিকক। এ শুনক, আপোনাৰে মোৰে পে স্কেলৰ ডিফাৰেঞ্চ মাত্ৰ 1800 টকা। সিহঁতৰ হওক। কি হ'ল, ৰৈ দিলে যে? 1800 টকাও কিন্তু কম ডিফাৰেঞ্চ নহয় দেই, মনত ৰাখিব। মোক দম দিবলে? আৰে এবাৰ চুই চা। ছাৰ, মোক এটা প্ৰশ্নৰ উত্তৰ লাগে। কি প্ৰশ্ন? মোৰ আজি অস্তিত্ব ক'ত ছাৰ? কিয় মই আজি অস্তিত্ববিহীন? মানে আপোনাৰ মেমৰ টেবুল এইখন, ওলাই গৈ ৰাকেশৰ টেবুল, জেনেৰেল ৰুমৰ চুকত আমাৰ বসুতৰা বাইলুং, হাপনাৰ কাষত কোঁৱৰ, মোৰ অস্তিত্ব ক'ত? আপুনি বাথৰুমৰ কাষতে চকী টেবুল পাৰি বহি লওক যাওক। কথাটো উৰাই দিলে, মই কিন্তু ডিচিশ্যন এটা লৈছোঁ। কি ডিচিশ্যন? জয় হিন্দ। কি কওকচোন? Oh, my God.
চালা অসভ্য। কালি পূজা বুলি আজি প্ৰথম চৰটো খালো নিজৰ বুলি কৈ দিম, কিন্তু কওকচোন পিছত মোক বেয়া পাব নোৱাৰিব। নেপাওঁ দিয়ক, কওকচোন কি ডিচিশ্যন? মই ব্ৰাঞ্চ এটা খুলিম। মানে থানাৰ যিবোৰ কাম কাজ সেই ব্ৰাঞ্চটোতে মই কৰিম। ক'ত খুলিব? ভাৰত। ঠিকে আছে। দেৱালীৰ দিনা শব্দ থকা বোম ফুটাব লাগে বুলি ক'ত লিখা আছে? তাকেতো ছাৰ, দেৱালীৰ দিনা বোম ফুটাব দুই তিনি দিনলৈ কাণ তাল মাৰি থাকে। এই বাকলি দুই তিনি দিনলৈকে নাথাকে নেকি? আমাৰ ফালে থাকে। দীপাৱলীটো হৈছে পোহৰৰ উৎসৱ, আমি কিয় শব্দৰ উৎসৱ কৰিছো বুজি নাপাওঁ। এক্সেক্টলি, দেৱালীৰ দিনা বোম আৰু আতচবাজীৰ শব্দই আমাৰ শব্দ প্ৰদূষণৰ সৃষ্টি কৰে। ধোঁৱা আৰু গেছটোৱেতো বায়ুমণ্ডলো বেয়া কৰে। মোৰতো মাইনা কেইজনীলৈ চিন্তাই লাগিছে, ধোঁৱা আৰু শব্দত কি যে গতি হ'ব নহয় সিহঁতৰ। হয়তো আৰু পোহৰৰ উৎসৱ পোহৰেৰে উদযাপন কৰিব লাগে। আৰু তাতেতো মাটি চাকি পোহৰ আছে। এনেও আমাৰ পৰিৱেশটো প্ৰদূষিত হৈ থাকে, আমিনো জানি শুনি বেছিকৈ কিয় প্ৰদূষণ কৰোঁ? আহক, আজি আমি শপত লওঁ, এইবাৰ দীপাৱলীত আমি বায়ুমণ্ডল প্ৰদূষিত নকৰোঁ আৰু শব্দ প্ৰদূষণ নকৰোঁ। নমস্কাৰ, পোহৰৰ উৎসৱ দীপাৱলী উপলক্ষে মই অসমৰ সমূহ ৰাইজলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই বিশ্বাস ৰাখিছোঁ এইবাৰ জনসাধাৰণে দীপাৱলী উৎসৱ উদযাপন কৰোঁতে প্ৰাকৃতিক সামগ্ৰীৰ দ্বাৰা যাতে উদযাপন কৰে, কাৰণ আমি প্ৰকৃতিৰ সৈতে সহাৱস্থান কৰিব লাগিব। প্ৰদূষণমুক্ত অসম থাকিলেহে আমি থাকিম। গতিকে আগন্তুক দিনত এইখন অসম প্ৰদূষণমুক্ত সেউজ অসম হিচাপে জীয়াই ৰখাৰ নিমিত্তে আমি সকলোৱে প্ৰয়াস কৰিব লাগিব। পোহৰ উৎসৱ দীপাৱলীয়ে মানুহৰ জীৱনলৈ আনন্দ আৰু উৎসাহ কঢ়িয়াই আনে। গতিকে এই উৎসৱ পালন কৰোঁতে আমি বিশেষভাৱে মনত ৰাখিব লাগিব যাতে সেই আনন্দ যাতে বিনষ্ট নহয়। সেইবাবে মই আশা ৰাখিছোঁ, পূৰ্বতে আমি মাটি চাকি যেনেধৰণে ব্যৱহাৰ কৰিছিলোঁ, মাটি চাকি বা অন্যান্য জৈৱিক পদাৰ্থৰ দ্বাৰা নিৰ্মিত সামগ্ৰীৰ দ্বাৰা যদি আমি দীপাৱলী পালন কৰোঁ, তেতিয়া নিশ্চিতভাৱে আগন্তুক দিনত আমি আমাৰ বায়ুমণ্ডল বিশুদ্ধ অৱস্থা ৰাখিব পাৰিম আৰু প্ৰদূষণমুক্ত অসম ৰক্ষা কৰাত আমি সফল হ'ম। গতিকে আজি এই দীপাৱলীত বিশেষভাৱে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সকলো শ্ৰেণী ৰাইজৰ আন্তৰিকতাৰ সহযোগিতা বিচাৰিছোঁ। এইখন অসম আপোনালোকৰ, আমি সকলোৱে মিলি এইখন অসম সকলো সময়তে স্বাস্থ্যকৰ ৰাজ্য হিচাপে ইয়াক আমি জীয়াই ৰাখিব লাগিব, প্ৰদূষণমুক্ত ৰাজ্য হিচাপে ইয়াক আমি গঢ় দিব লাগিব, পৰিষ্কাৰ ৰাজ্য হিচাপে সকলো সময়তে আমি ইয়াক সংৰক্ষণ কৰিব লাগিব। মই আশা ৰাখিছোঁ আপোনালোকে এইবাৰ দীপাৱলী নিশ্চিতভাৱে সকলোৱে এই কথা মনত ৰাখি আনন্দৰে উদযাপন কৰিব। সকলোৰে মই পুনৰবাৰ উত্তৰোত্তৰ কামনা কৰিলোঁ। ধন্যবাদ। জয় হিন্দ। বেহাৰবাৰী আউটপুট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিলে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল।